নমস্কাৰ, মই সচিন সামন্ত বৰা। ভিডিওটি ক্লিক কৰাৰ বাবে আপোনালোক সকলোকে জনাইছো ধন্যবাদ। আজি মই এটা খুব গুৰুত্বপূৰ্ণ বিষয় লৈ এই ভিডিওটি প্ৰস্তুত কৰিছো, প্ৰসংগ যোৰহাট মাজুলী সংযোগী দলং। এই দলংখনক লৈ মই বহুবাৰ সামাজিক মাধ্যমত লিখা মেলা কৰিছিলো যদিও কিন্তু কেমেৰাৰ সন্মুখত এনেকৈ কথাবোৰ কোৱা নাছিলো। মনৰ ভিতৰত বহুখিনি কথাই লুকাই আছে, ভাবিলো আজি কেমেৰাৰ সন্মুখত সেইবোৰ কথা মই আপোনালোকৰ আগত ব্যক্ত কৰোঁ। প্ৰসংগ যোৰহাট মাজুলী দলং মই ইতিমধ্যে উল্লেখ কৰিছোঁৱেই, আমি ঘূৰি যাব লাগিব 2016 চনৰ সেই দিনটোলৈ, মাজুলীৰ জেংৰাইমুখৰ লক্ষীৰ পথাৰত যি বিশাল জনসভা আয়োজন কৰা হৈছিল সেই তেতিয়া বৰ্তমানৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আহি উপস্থিত হৈ আমাক আশ্বাস দিছিল, প্ৰতিশ্ৰুতি দিছিল, যদিহে আমি সৰ্বানন্দ সোণোৱালক জিকাই দিওঁ তেন্তে মাজুলী জনতাই লাভ কৰিব মাজুলীবাসীৰ সপোনৰ সেই দলংখন। মাজুলী জনতাই বিপুল ভোটত সৰ্বানন্দ সোণোৱালক জিকালে, তেওঁ মাজুলীৰ পৰা বিধায়ক হ'ল, অসমৰ মুখ্যমন্ত্ৰী হ'ল, কিন্তু আজি কুপতি যোৰহাট মাজুলী সংযোগী যিখন দলং সেই দলংখনে কিন্তু হৈ নুঠিল। কিন্তু এটা কথা আমি মানিব লাগিব, হয় তেখেত মুখ্যমন্ত্ৰী হোৱাৰ পিছত, মাজুলীৰ বিধায়ক হোৱাৰ পিছত আমাৰ মাজুলীৰ বহুখিনি উন্নতি হ'ল, বহুখিনি উন্নয়ন হ'ল, মাজুলীৰ গোটেই ৰঙেই সলনি কৰি দিলে। কিন্তু আমাৰ যিটো ইছ্যু আছিলে যোৰহাট মাজুলী সংযোগী দলং, কিন্তু আজি কুপতি সেই দলংখন হৈ নুঠিল। আমি আকৌ যাব লাগিব 2021 চনলৈ। 2021 চন যেতিয়া উপনিৰ্বাচন হৈছিল, বৰ্তমানৰ আমাৰ বিধায়ক ভৱন গাম ডাঙৰীয়াকো আমি জিকালো, এটাই ইছ্যু আছিলে, সেয়া আছিলে যোৰহাট মাজুলী সংযোগী দলং। আৰু 2021 চনৰ এটা ডাঙৰ ঘটনা হৈছিল, আপোনালোক সকলোৱে হয়তো পাহৰি যোৱা নাই, কাৰণ সেই যিটো নাও দুৰ্ঘটনা হৈছিলে, দুজনকৈ লোকে প্ৰাণহানিও দিব লগা হৈছিল, কাৰণ সেই অনাকাংক্ষিত যিটো দুৰ্ঘটনা, আকস্মিক দুৰ্ঘটনাত দুজনকৈ লোকৰ মৃত্যু হৈছিল। সেই তেতিয়াৰ আমি মাজুলী জনতাই সকলোৱে আহি আমাৰ গড়মূৰ সদনত আমি প্ৰতিবাদ কৰিছিলোঁ, সেই প্ৰতিবাদৰ সাক্ষী ময়ো, কাৰণ সেই তেতিয়া ময়ো প্ৰতিবাদ কৰিছিলোঁ। তাৰপিছতো যোৰহাট মাজুলী সংযোগী দলংখনৰ কাৰণে আমি মাজুলী জনতাই ভোট দিলোঁ। সেই তেতিয়া ভৱন গাম ডাঙৰীয়া পুনৰবাৰ নিৰ্বাচিত হ'ল, কাৰণ ইয়াৰ পূৰ্বে আছিল সৰ্বানন্দ সোণোৱাল, তাৰপিছত উপনিৰ্বাচনত ভৱন গাম ডাঙৰীয়া মাজুলীৰ বিধায়ক হ'ল। কিন্তু এতিয়া কথাটো হ'ল, কিন্তু আজি কপতি সেই দলংখন হৈ নুঠিল। সেই সময়ছোৱাত বৰ্তমানৰ আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰতিশ্ৰুতি দিছিল যে 26ৰ পূৰ্বে যোৰহাট মাজুলী সংযোগী দলংখন হৈ উঠিব, কিন্তু আজি কপতি সেই দলংখন হৈ উঠা নাই। কথা হ'ল যে 72টা খুঁটাৰ ভিতৰত মাত্ৰ 22টা খুঁটাহে নিৰ্মাণ হৈছে। ভাবি চাওক, সেই 26 চনৰ কেইটানো দিন আছে, তাৰ পূৰ্বে জানো যোৰহাট মাজুলী সংযোগ সেই দলংখন সম্পূৰ্ণ হৈ উঠিব যে। এতিয়া প্ৰশ্ন হয়, 26ৰ পূৰ্বে যোৰহাট মাজুলী সংযোগী দলংখনৰ কাম সম্পূৰ্ণ হৈ উঠিবনে, সেইটোৱে হৈছে আটাইতকৈ ডাঙৰ প্ৰশ্ন। আৰু আপোনাৰ জানি আচৰিত হ'ব, বৰ্তমান প্ৰায় 18টা 20টা দিন ধৰি যোৰহাট মাজুলী সংযোগী দলংখনৰ কাম বন্ধ হৈ আছে। কাৰণ দুটা প্ৰতিষ্ঠানক দায়িত্ব দিয়া হৈছিল, সংঘৰ্ষ কেৰো নে কি নাজানো, তাৰ কাৰণে বৰ্তমান সময়ত কামসমূহ বন্ধ কৰি ৰাখিছে। কিন্তু ইয়াত জিলা প্ৰশাসন বোলে জ্ঞাত নহয়, জিলা প্ৰশাসনে মাজুলীৰ বিধায়কে গমেই নাপায়। আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল যে 72টা খুঁটাৰ ভিতৰত মাত্ৰ 22টা খুঁটাই নিৰ্মাণ হৈছে, বাকীকেইটা খুঁটা একেদিনাই নিৰ্মাণ হৈ যাব নেকি? নহয়, কাৰণ 2026ৰ পূৰ্বে কথা দিছিল, প্ৰতিশ্ৰুতি দিছিল, আশ্বাস দিছিল যে যোৰহাট মাজুলী সংযোগী দলংখনৰ কাম সম্পূৰ্ণ হৈ উঠিব। মাজুলীৰ জনতাই সেই মাজুলীৰ পৰা যোৰহাটলৈ 10-15 মিনিটৰ ভিতৰতে গৈ পাবগৈ। কিন্তু সেইবোৰ প্ৰতিশ্ৰুতি, সেই আশ্বাসবোৰ ফুলজাৰি মাৰিছিলে নেকি আমাক? সেই প্ৰতিশ্ৰুতিবোৰ অথলে যাব নেকি? সেইটো হৈছে কিন্তু আটাইতকৈ ডাঙৰ প্ৰশ্ন। স্বয়ং মুখ্যমন্ত্ৰীগৰাকীয়ে আমাক প্ৰতিশ্ৰুতি দিছিল, এতিয়া প্ৰশ্ন হয়, মুখ্যমন্ত্ৰী ডাঙৰীয়া, আপোনাৰ প্ৰতিশ্ৰুতি বা আশ্বাস অথলে যাবনি, নে সেয়া আমাক নিৰ্বাচনী টুপি পিন্ধাইছিলে? সেইটোহে কিন্তু আমাৰ মনত এক সন্দেহ উপজিছে। আৰু কথা হয় যে বাৰে বাৰে আমি ভুল কৰিব নোৱাৰোঁ, মাজুলী জনতা আমি প্ৰতিবাদ কৰিছোঁ দলংখনৰ কাৰণে, আমি মানুহ হেৰুৱাইছোঁ, আমাৰ বহু মানুহ মৃত্যু হৈছে, কাৰণ আপোনালোক সকলোৱে জানে যোৰহাট মাজুলী সংযোগী দলংখন আমাৰ কাৰণে কিমান ইম্পৰ্টেণ্ট, কিমান গুৰুত্বপূৰ্ণ। বহু সময়ত বহু ৰোগী যোৰহাটলৈ নিব নোৱাৰোঁ, কাৰণ মাজুলীৰ যিটো চিকিৎসা ব্যৱস্থা ভাল নহয়, যাৰ কাৰণে বহু ৰোগীৰ আধাতে মৃত্যু হৈছে, অকাল মৃত্যু বুলি ক'লে ভুল কোৱা নহ'ব। সেই যিটো নাও দুৰ্ঘটনা হৈছিল কোনো পাহৰিব নোৱাৰে, 2021 চনৰ নাও দুৰ্ঘটনাত দুজনকৈ লোকৰ মৃত্যু হৈছিল। সেই কাৰণেও আমি মাজুলী জনতাই সকলোৱে বিচাৰিছিলোঁ যে যোৰহাট মাজুলী সংযোগী দলংখন সোনকালে হৈ উঠক। কিন্তু আজি কপতি যোৰহাট মাজুলী সংযোগী দলংখন হৈ উঠা নাই, 26ত আকৌ নিৰ্বাচন টুপি পিন্ধাব নে, সেইটো কিন্তু এটা ডাঙৰ প্ৰশ্ন বা সন্দেহ উপজিছে আজিৰ দিনত। কাৰণ বাৰে বাৰে আমি ভুল কৰিছোঁ, 2016 চন, তাৰপিছত 21 চনৰ নিৰ্বাচন, তাৰপিছত আকৌ উপনিৰ্বাচন, 3টা নিৰ্বাচন, এটাই নিৰ্বাচন ইছ্যু, সেয়া হৈছে মাজুলী যোৰহাট সংযোগী দলং। এতিয়া 26ৰ নিৰ্বাচন আহিছে, সেই 26ৰ নিৰ্বাচনটো মাজুলীবাসী ৰাইজক টুপি পিন্ধাব নেকি, বা নিৰ্বাচনী টুপি সেই যোৰহাট মাজুলী সংযোগী দলংখনেই হ'ব নেকি? কাৰণ স্বয়ং মুখ্যমন্ত্ৰীয়ে কৈছিল 26ৰ পূৰ্বে আমাক দলংখন হ'ব, কিন্তু যদি 26ৰ পূৰ্বে দলংখন হৈ নুঠে, কিন্তু সেইটো হৈছে আটাইতকৈ ডাঙৰ কথা হ'ব। কাৰণ আমি, মই উল্লেখ কৰিছোঁৱেই, এই দলংখনৰ কাৰণে আমি বহুত ত্যাগ কৰিছোঁ, দলংখনৰ আমি বহুত আশাৰে বাট চাই ৰৈছোঁ। বাৰে বাৰে এই বিষয়টোক লৈ খেলি থকাটো ভাল নহয়, বাৰে বাৰে আমাৰ মাজুলী জনতাক বহুলাই থাকাটো কোনো ভাল কথা হোৱা নাই। আমাৰ মাজুলী জনতাই এটাই বিচাৰিছোঁ, যোৰহাট মাজুলী দলংখন সম্পূৰ্ণ হৈ উঠিব লাগে। এবাৰ 2026ত
কিন্তু এটা কথা কৈ দিছো, 2026 আহি পেলাই কলে হি নহব যে 26 আপোনালোকে ভোটটো দিয়ক, 26 পিছত এই দলংখন হৈ উঠিব। বারে বারে কিমান আৰু টুপি পিন্ধিব মাজুলী জনতা, আপোনালোকে বিচাৰ্য আপোনালোকে সকলোবোৰ ভাবি চাওক। আর এই গোটেই যেটা বিষয়টো আমি সকলে গুরুত্ব সহকারে লোব লাগবে। আর ডাঙর কথাটো হল যে মাজুলীর যেগুলি প্রতিনিধি আছে সেই প্রতিনিধিগৰাকীও কিন্তু পুতলার দরে কবাত যেন আছে তেনেকুৱা অনুভব হয়েছে, কারণ এই বিষয়টোক লৈ কোনো এবার তেওঁক মাত বোলা আমি দেখিবলৈ পোৱা নাই। তাৰোপৰি এই বিষয়টোক মাজুলী জনতাই আমি মনত যেটো খুব লাহে লাহে উমি উমি জ্বলি আছে আগ্নেয়গুৰিৰ দৰে কিন্তু মাজুলী জনতা ক্ষোভিত হৈ যাব। কাৰণ বারে বারে আমি কৈছোঁ ইতিমধ্যে যে যোৰহাট মাজুলী দলংখনৰ কাৰণে বৰ্তমান সময়ত বারে বারে আমাক টুপি পিন্ধাই থকা হৈছে, কিন্তু আজিৰ প্ৰতি যোৰহাট মাজুলী সংযোগী দলংখন হৈ উঠা নাই। আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল যে এখন দলং নিৰ্মাণ কৰিবলৈ 10-15 বছৰ লাগে নেকি, কাৰণ 2016 চনৰ পৰা দুবাৰকৈ আধাৰশিলা স্থাপন হ'ল, বৰ্তমান 3টাকৈ নিৰ্বাচন হৈ গ'ল একোখন দলং, এতিয়া চতুৰ্থটো নিৰ্বাচন আহি আছে কিন্তু বৰ্তমানলৈকে হোৱা নাই। কথা কৈ কৈ শেষ নহ'ব, এতিয়াতো মই ইমানতে সামৰিব লাগিব। আপোনালোক মাজুলীবাসী জনতাৰ মাজুলী মই এৰি দিলোঁ, কিন্তু কথা কোৱাৰ মোৰ অধিকাৰ এইকাৰণে আছে কাৰণ আমিও ভোট দিছিলোঁ, কাৰণ মই মাজুলীৰ সন্তান, কাৰণ মাজুলীৰ মই জনতা। আৰু আটাইতকৈ কথাটো হ'ল যে জন্মৰ পৰা আজি কপতি মাজুলী জনতাই যদি চায় সেই দলংখনেই হওক বা যাতায়াত ব্যৱস্থাৰ কাৰণেই হওক বা উন্নত চিকিৎসাৰ কাৰণে বহুখিনি সমস্যাত ভুগি আছে, দলংখনলৈ কিন্তু সেই সমস্যাসমূহ দূৰ হ'ব। গতিকে ইয়াত যিটোকে ভুক্তভোগী মই, এই মাজুলী দলংখন আমি বহুত আশাৰে বাট চাই ৰৈছোঁ। গতিকে আমি এটাই বিচাৰোঁ যে 2026ৰ পূৰ্বে দলংখন হৈ উঠক, যি কাম স্তব্ধ হৈ আছে বন্ধ হৈ আছে সেই পুনৰ কাম আৰম্ভ কৰিবলৈ গোটেই বিষয়টো মুখ্যমন্ত্ৰীগৰাকীয়ে চাব লাগে, কাৰণ মুখ্যমন্ত্ৰীগৰাকীয়ে এই বিষয়টো যিটোকে প্ৰতিশ্ৰুতিহে দিছিল কিন্তু বৰ্তমান সময়ত যিটোকে বন্ধ হৈ আছে এই বিষয়বিলাকো গুৰুত্ব দিব লাগে। এইটো আৰম্ভণিহে, ইয়াৰ পিছতো মই এনেদৰে ভিডিঅ'বোৰ প্ৰস্তুত কৰিম। মাথোঁ আপোনালোকে কমেণ্ট কৰি জনাব এই কথাবোৰ মিছাই কৈছোঁ নে সঁচাই কৈছোঁ। আপোনালোকে সকলোৱে নিশ্চয় গম পাইছে মাজুলীৰ 160,000 মানুহ এই ভুক্তভোগী। যোৰহাট মাজুলী সংযোগী এই দলঙৰ বিষয়টোৰ ওপৰত কথা কৈ থাকিলে শেষেই নহ'ব, ভিডিঅ'টো মই ইমানতে সামৰিব লাগিব আৰু গোটেই বিষয়টো আপোনালোকৰ আগত এৰি দিলোঁ। মাজুলীবাসী জনতা, মোৰ যদি কিবা ভুল হৈছে এই বিষয়টোৰ ওপৰত কথা কওঁতে তেন্তে আপোনালোকৰ ওচৰত মই ক্ষমা প্ৰাৰ্থী, কিন্তু কথাটো হ'ল এই বিষয়টো খুবেই গুৰুত্বপূৰ্ণ, এই গোটেই বিষয়টো মাজুলীৰ জনতাৰ আৱেগ, এই গোটেই বিষয়টো মাজুলী জনতাৰ ভৱিষ্যত জড়িত হৈ আছে। গতিকে এই বিষয়টো আপোনালোকৰ ওচৰলৈ এৰি দিলোঁ, তলত কমেণ্ট কৰি জনাব মই সঁচাই সঁচা কথা কৈছোঁ নে মিছা কথা কৈছোঁ আপোনালোক সকলোৱে নিশ্চয় গমেই পাইছে। ভিডিঅ'টো মই ইমানতে সামৰি মাৰিছোঁ, পুনৰবাৰ এটা খণ্ডত লগ পাম, আজিলৈ ইমানেই, ধন্যবাদ।